সখী পদূলিত গুৰুবাপ সোনকালে মাতি আনা সখী কৃষ্ণ গোসাঁই কৃষ্ণ গোসাঁই গুৰু বাপু সোমাই আহক আমাৰ সখী বাউলি হৈ আছে একেবাৰে আয়ো দেহি কৃষ্ণ হে পদেৱ সুপহাৰী কাল মায়া বিৰু অধিকাৰী কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱনা হিলাহী আৰ হে সৃষ্টি স্থিতি অন্তকাৰী দেৱ তাত বিনা নাহি কেৱ জানিবা বিষ্ণুহে সমস্ত জগত ঐ মদন মদন ঐ জানিবি বিষ্ণুহে সমস্ত জগতৰ সাৰ বল কৃষ্ণ গোসাঁই কৃষ্ণ গোসাঁই আহক গুৰুবাপ আমাৰ প্ৰণিপাত কৰিব গ্ৰহণ ঐ উঠা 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 মই তোমাৰ ওচৰত এনেই নথৈখনতো মোৰ প্ৰভু ভগৱন্তই তোমাৰ মনৰ অভীষ্টখিনি পূৰণ কৰিব পিছে এটা কথা নহয় সূৰ্যমুখী ইমান সুন্দৰী ৰাজকুমাৰীগৰাকীক আজি একেবাৰে একাদশী আঁউসীৰ দৰে উদাসীন দেখিছোঁ কোৱাচোন এই বৃদ্ধ ব্ৰাহ্মণেনো তোমাৰ মনৰ এনে কি অভীষ্টখিনি পূৰণ কৰিব পাৰিম গুৰুবাপ কোনোমতেহে মোৰ দেহত জীৱটো সোমাই আছে দেহি ভাবিছিলোঁ কৃষ্ণক স্বামী ৰূপে লাভ কৰিব পাৰিম ভাবিছিলোঁ আমাৰ সোণৰ সংসাৰত হীৰা মাণিকৰ ফুল ফুলিব কথা এষাৰ আছে বোলে আলোচা কথা নহয় সিদ্ধি সেই বাটত আছে কলা বিধি কিন্তু মোৰ সকলো আশাত কোঠাৰ গাত পাৰিলে মোৰ পাপিষ্টা বৰ ককাই এই ৰুক্মাবী মোক উলিয়াই দিবৰ বাবে সেই মন্ত্ৰৱতী শিশু বালক বৰ ৰূপে মাতি পঠাইছে সেই মন্ত্ৰৱতী শিশু বালক সেই পাপী শিশু আৰু সেই পাপীটোৰ নাম শুনিলেই মোৰ দেহৰ পৰা জীৱটো ওলাই যাব খোজে গুৰুবাপ আপুনি দ্বাৰকালৈ গৈ কৃষ্ণ গোসাঁই গালি এই অভাগীকে জীৱন দান দিয়ক গুৰুবাপ জীৱন দান দিয়ক কৃষ্ণ গোসাঁই মোৰ নিচিনা সামান্য ব্ৰাহ্মণ এজনৰ এনে কি শকতি আছে তেওঁ মই দ্বাৰকালৈ গৈ নাই মদন ঐ এই ভাই দায়িত্ব মোৰ ওপৰত পোৱা মানে সামান্য নিগনিক একেবাৰে গৰুৰৰ দৰে উৰাও মাৰিবলৈ পোৱাৰ নিচিনা হ'ব নহয় নেকান্দিবা নেকান্দিবাচোন ৰবা কথাটো কৈ যা নেকান্দিবা নহয় মই কৈছোঁহে কথাটো মোৰ মানে এটা কথা মই বাৰু দ্বাৰকালৈ যাওঁ কিন্তু গৈনো তাত কি কৰিব লাগিব সেই কথাটো কৈ দিয়া তুমি গুৰুবাপ সেই ভাগ কি লোৱাই পূজা পত্ৰ কৃষ্ণ গোসাঁইক কবা চকুৰ পানীৰে লিখি দি পঠাইছিল আৰু কবা কায়ো বাক্য মনে শুদ্ধ অন্তৰেৰে তেওঁকে মই স্বামী ৰূপে কৰিছোঁ বৰণ গুৰুবাপ আপুনি দ্বাৰকালৈ গৈ এই কামবোৰৰ পৰা মোক উপকাৰ কৰি দিয়ক গুৰুবাপ উপকাৰ কৰি দিয়ক তোমাৰ ভোজপত্ৰ গুৰু বাপু নহয় মানে তোমাৰ মুখলৈ চাই মই দায়িত্বভাগ ল'লোঁ দিয়া মোৰ মানত এইটো একো কথা নহয় মদন ইয়াত ভয়
ঐ মোৰ মানত এইটো একো কথাই কথা নাই মদন গুৰুবা আমাৰ ৰাইজে দ্বাৰকাৰ কৃষ্ণৰ কথাই কৈছে নহয় জানো হয় হয় বাইদেউ তুমি যদি মোক কোৱা নহয় সৌফালে মদন কিবা দেখিছনে তই নেদেখ ভেলেগি ক'ৰবাত দেখিবি এইফালে সৌফালে চোৱা সৌ যদি আকাশৰ পূৰ্ণ চন্দ্ৰ তৰাটো থাপ মাৰি আনিবলৈ মোক আইদেৱে কয় নহয় মই একেবাৰে মোক ধৰ এনেকৈ থাপ মাৰি তোক নিদিওঁ তোমাৰ মই হাতত দিব পাৰোঁ দেই বেদনিধি মোৰ নামটো কি এই নাম কাঢ়ি ল'ব কি মই কোন গুৰুবা হ'লেও মোৰ নাম বেদনিধি এই বেদনিধিৰ কথা আৰু শিলৰ টকা ৰেখা একেই কথা অৱশ্যে এটা কথা তই বৰ গা ওচৰলৈ নাই আঁতৰি থাক দ্বাৰকালৈ অহা যোৱা সময়খিনি তুমি অলপ ধৈৰ্য ধৰিবা দেই মই এতিয়া ওলাম তুমি একো চিন্তা ভাৱনা নকৰিবা মই কৃষ্ণ গোসাঁইক আনি দিম বুলিছোঁ আনি দিমেই দিম মই এতিয়া ওলালোঁ মই ওলালোঁ দেই এই ভাৰতৰ ভিতৰে বাহিৰে খোজ ল'ব ঘৰলৈ নোসোমালেও হ'ব মই জানো অঠালি পঠালি আনে কোনেও নকয় আমাৰ মদনে কৰিব মদন ইফালে আগলৈ আছোঁ তই নাজান নেকি মই শুভ কাম এভাগিত ওলাইছিলোঁ ঘৰলৈ যোৱা কথাষাৰ ক'লে কেনেকৈ ঘৰলৈ নগ'লে কেনেকৈ হ'ব তই সংসাৰ পাতিছ নেকি ঘৰৰ মূল তই কিডাল বুজি পাবি এইফালে প্ৰথমতে আমাৰ ৰুক্মিণী আইদেউ আৰু কৃষ্ণ গোসাঁই যোৰাটো পাতি লওঁ তাৰ পাছত কেঁচা কল কাটি তোৰ দিহা লগাম বাপেকে বাসুদেৱ বাপ কি সুধিছে কাৰ লগত জাননে নাই কাৰ লগত কৈছোঁ শুন এই ক'লোঁ বোলো তোমাৰ আৰু মাধৱ গোসাঁই যোৱাটো পাতি লওঁ তাৰ পাছত কেঁচা কল কাটি তাইও দিহা লগাম তাই সুধিছে বোলে কাৰ লগত তোক আৰু মই এলা পেচা এজনলৈ দিলেতো নহ'ব ভালকৈ কৃষ্ট পুষ্ট একেবাৰে নদকা এজন চাব লাগিব নহয় এইফালে কাৰ লগত জাননে নাই বাৰু স্বয়ং এওঁৰ লগত দেখি উঠিলে গা কেতুৰিয়ে বোলে মোকো খা এওঁ নিচিনা বুঢ়া এজনলৈ মই নগৈহে পাৰিছোঁ কঁকালৰ কোচ ভাঙি নাপায় বাৰু তেনেকুৱা কথা নকবি আকৌ নাপায় নহয় এইফালে আছোঁ বামুণী বুঢ়ী হৈছে নহয় লগ এটা পালে ভালেই পাব দেচোন প্ৰথমতে আমাৰ সখীৰ ঘৰখন পাতি দিয়ক তাৰ পাছত মোৰ কথা চিন্তা কৰিব এই তাকেইতো আইদেউ তুমি আকৌ ভুল নুবুজিবা দেই এইজনীৰ লগত আগতেও এনেকৈ মুখ চুপতি মাৰি থাকে এই লগত মুখ চুপতি মাৰি থাকিলে আমাৰ শুভ কাম ফেলে পলম হ'ব নহয় মই এতিয়া ওলালোঁ তুমি একো চিন্তা ভাৱনা নকৰিবা মই কৃষ্ণ গোসাঁইক আনি দিম বুলিছোঁ আনি দিমেই দিম মাৰিলেও মাৰিবা তাৰিলেও তাৰিবা সকলো আশা ভৰসা তোমাৰ ওপৰত দে সকলো আশা ভৰসা তোমাৰ ওপৰত কল্যাণ হওক কৃষ্ণ হেন স্বামী মিলক জয় কৃষ্ণ গোসাঁই মই ওলালোঁ আইদেউ তুমি একো চিন্তা হয় মদন তই ধেমালি বুজি নাপাৱ নেকি
হা ধেমালি বুজি নাপাওঁ এইটো বয়সত বাৰু মোৰ তাইৰ লগত নাপায় দেই এইটো বয়সত বাৰু মোৰ তাইৰ লগত দেই নাপায় দেই কৃষ্ণ গোসাঁই বাকু ধেমালি বুজি নাপায় বেলেগীজনী